অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত জাতিটোৰ এটা ভাল ভৱিষ্যতৰ কথা ভাবি তেখেতে এই বাল্য বিবাহটো পুনৰ ৰোধ কৰা এক প্ৰয়াস প্ৰযত্ন হাতত লৈছে আপোনালোকে জানে যে যোৱা বৰ্ষটোতো তেখেতে এই বাল্য বিবাহ সম্পৰ্কে সমগ্ৰ অভিযান এটা সমগ্ৰ অসম জুৰি এটা অভিযান চলালে যাৰ কাৰণে বহু লোক যিসকল বাল্য বিবাহ একেবাৰে কম বয়সত চৈধ্য বছৰ পোন্ধৰ বছৰ বয়সত বাৰ বছৰ বয়সতো বিয়া কৰাৰ নজিৰ আছে তো তেনেকুৱা ধৰণৰ অসময়ৰ যিবিলাক বিবাহ যিবোৰ পৈণত বয়সৰ নহয় তেনেকুৱা ধৰণৰ বিবাহবিলাক ৰোধ কৰিবৰ কাৰণে এই ব্যৱস্থা কৰিছে আৰু আকৌ নতুনকৈ মাজতে কিছুদিন আমাৰ এই বি এই বিষয়খিনি অলপ ঠাণ্ডা হৈ আছিলে এতিয়া ঠাণ্ডা হোৱাৰো কাৰণ আছে দেই ঠাণ্ডা হোৱা কাৰণটো হ'ল কি বিৰোধী পক্ষবিলাকে আৰু বিশেষকৈ কিছুমান কিছুমান সামাজিক সংগঠনে এনেকুৱাকৈও ভাবিলে যে গোটেই কামটোৰ যোগেদি বিশেষকৈ ইছলাম ধৰ্মী লোকসকলক মানে টাৰ্গেট কৰি লোৱা বুলি তেখেতলোকে অভিযোগ আনিলে আৰু গোটেই কথাখিনি চালি জাৰি চোৱাৰ অন্তত আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াই সিদ্ধান্ত লৈছে যে আচলতে এইটো কোনো জাত পাতৰ আধাৰত নহয় হিন্দু মুছলমান বুলি নহয় যদি কোনোবা হিন্দু ছোৱালীও যদি কম বয়সত বিয়া হৈছে সেইটো ইয়াৰ আউটাৰ বাহিৰত নহয় গতিকে হিন্দু মুছলমানৰ কথা নাই মুঠৰ ওপৰত বিধ যিসকল আমাৰ বাল্য বিবাহ হৈছে বাল্য বিবাহখিনি গ্ৰোথ কৰিবৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰে পুনৰ কাৰ্যসূচী হাতত লৈছে আৰু ইতিমধ্যে ডি জি পিৰ লগত এইখিনি কথা আলোচনা কৰা কথাটো আমি জানো আৰু ইয়াৰ যোগেদি বিভিন্ন ধৰণৰ কথা সোমাই আছে এই বিষয়খিনিৰ লগত বাল্য বিবাহৰ কাৰণে জনসংখ্যা বৃদ্ধি পায় বাল্য বিবাহৰ যোগেদি আমাৰ যিসকল মহিলাৰ যিটো সবলীকৰণ সবলীকৰণৰ ক্ষেত্ৰত বহুখিনি হেঙাৰ আহি যায় কাৰণ ছোৱালীবিলাকে যদি পঢ়া শুনা নকৰি যদি পোন্ধৰ বছৰ বয়সত বিবাহ কৰিবলৈ হয় তে পঢ়া শুনা কেনেকৈ কৰিব আৰু তাই এগৰাকী ভাল মাতৃত্ব কেনেকৈ হ'ব মাতৃত্ব প্ৰদান কেনেকৈ কৰিব তাই ভাল মাতৃ হ'ব নোৱাৰিব সেইকাৰণে আৰু জনসংখ্যা বৃদ্ধি হোৱাৰ কাৰণটো এইকাৰণেই হয় যে যিহেতুকে ফাৰ্টাইল পিৰিয়ডটো কমপ্লিটলি পাই যায় গতিকে বেছিকৈ ল'ৰা ছোৱালী জন্ম হোৱাটোৰ এটা প্ৰৱণতা থাকি যায় সেইকাৰণে এটা মহিলা নাৰী শক্তিক সবল কৰিবৰ কাৰণে বিধ বি বাল্য বিবাহ ৰোধ কৰিবই লাগিব আৰু জনসংখ্যা ৰোধ কৰিব মানে যিটো বিস্ফোৰণ সেই জনসংখ্যা বিস্ফোৰণ ৰোধ কৰিবলৈ হ'লেও আপোনাৰ বাল্য বিবাহটো ৰোধ কৰিব লাগিব তাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কাৰ্যসূচী হাতত লৈছে আমি তেখেতক ধন্যবাদ জনাইছোঁ ময়ো স্থানীয় বিধায়ক হিচাপে এই ক্ষেত্ৰত ৰাইজৰ ওচৰলৈ যাম ৰাইজক বুজাম যাতে ভৱিষ্যতৰ দিনত কোনো ছোৱালীক একেবাৰে কম বয়সতে যাতে বিবাহ নকৰে অন্ততঃ বিছ বছৰ হ'বলৈ দিয়ক ওঠৰ বছৰ হ'বলৈ দিয়ক তাৰপিছত বিয়া দিয়ক ধুনীয়াকৈ পঢ়া শুনা কৰি কিন্তু পঢ়া শুনা নকৰাকৈ ছোৱালী বিয়া দিলে যে তেওঁলোকৰ স্বাস্থ্যৰ অৱনতি হয় তেওঁলোকৰ মাতৃত্ব ভালকৈ গ্ৰহণ কৰিব নোৱাৰে ইত্যাদিবোৰ অনেক সমস্যা থাকে গতিকে জাতিটোক কুঙা কৰাৰ অধিকাৰ আমাৰ নাই জাতিটোক সবল আৰু শক্তিশালী কৰিবলৈ হ'লে নাৰীৰ ওপৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি গুৰুত্ব প্ৰদান কৰিছে এইখিনিক বাহাল ৰাখিব লাগিব ধন্যবাদ